Nelson Mendela, Long Walk to Freedom. This is an autobiography of Nelson Mandela. এইখন এখন নেলসন মেণ্ডেলাৰ অটোবায়োগ্ৰাফি মানে আত্মজীৱনী বুলি ক'ব পাৰি। নেলসন মেণ্ডেলাৰ ফুল নেম হ'ল নেলসন ৰলিহলালা মেণ্ডেলা। Before you read apartheid, we should know about apartheid. What is apartheid? Because this biography is all about the system apartheid and how Nelson Mandela demolished the system and create history. So apartheid is a political system that separates people according to their race. Apartheid হ'ল এটা ৰাজনৈতিক system যিটোৱে মানুহক ৰেচৰ মানে কলা বগা চাই পেলাই বিভাজন আনিছিল মানুহৰ মাজত। Can you say which of the three countries named below had such a political system until very recently? তুমি ক'ব পাৰিবা নেকি যে very recently মানে কিছু বছৰ আগলৈকে এই এপাৰ্থেইড চিষ্টেমটো এখন দেশত আছিল, সেই কাণ্ট্ৰিখনৰ নাম কি, সেই দেশখনৰ নাম কি? ইয়াতে অপশ্যন দিছে 1 ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, 2 South Africa, 3 Australia. So the right answer will be South Africa. আৰু শুদ্ধ উত্তৰটো হ'ব South Africa. South Africa এই এপাৰ্থেইড চিষ্টেমটো সিদিনালৈকে থকা বুলি ক'লেও ভুল নহ'ব। Have you heard of Nelson Mandela? তুমি নেলসন মেণ্ডেলাৰ নাম শুনিছানে? Mandela and his African National Congress spent a lifetime fighting against apartheid. মেণ্ডেলা আৰু তেখেতে গঠন কৰা নেশ্যনেল কংগ্ৰেছে, আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলটোৱে এই এপাৰ্থেইড চিষ্টেমটোৰ বিৰুদ্ধে বহুত দীঘলীয়া যুঁজ এখন দি আহিছিল। Mandela had to spend 30 years in prison. আৰু ইয়াৰ কাৰণে মেণ্ডেলাই 30 বছৰ ধৰি জেলত থাকিব লগা হৈছিল। Finally, democratic elections were held in South Africa in 1994. আৰু অৱশেষত 1994ত গণতান্ত্ৰিকভাৱে সাউথ আফ্ৰিকাত ইলেকশ্যন পতা হয়। And Mendela became the first black president of a new nation. আৰু মেণ্ডেলাই এই নতুন দেশখনৰ প্ৰথম ব্লেক প্ৰেছিডেণ্ট হিচাপে কলা বৰণৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ জিকিছিল। আৰু মেণ্ডেলাই এইটোত বহুত ভোটত জিকিছিল। আৰু ইয়াৰ ভিতৰত কুৱেশ্যন হ'ব পাৰে তোমালোকৰ, প্ৰথমটোতো গম পাইছাই, ছেকেণ্ড মানে মেণ্ডেলা কিমান বছৰ ধৰি জেলত আছিলে, 30 years। আৰু প্ৰথম ইলেকশ্যন কেতিয়া হৈছিল, ডেম'ক্ৰেটিক ইলেকশ্যন সাউথ আফ্ৰিকাত প্ৰথম গণতান্ত্ৰিক ইলেকশ্যন কেতিয়া হৈছিল? It was in the year 1994. In this extract from his autobiography, Long Walk to Freedom, Mandela speaks about the historic occasion, the inauguration. Can you guess what the occasion might be? Check your guess with this news item from the BBC of 10th May 1994. এই অটোবায়োগ্ৰাফিখনত মেণ্ডেলাই ইয়াৰ এপাৰ্থেইড চিষ্টেমটোৰ বিৰুদ্ধে মেণ্ডেলাই কেনেকৈ যুঁজ দিছিল আৰু তাৰ ফলত যেতিয়া তেওঁ ইলেকশ্যনত জিকিছিল আৰু শপত গ্ৰহণ অনুষ্ঠানটোৰ বিষয়ে যিটো এটা হিষ্টৰিক অকেজন হিচাপে চিহ্নিত হৈছিল, কাৰণ সেই শপত গ্ৰহণ অনুষ্ঠানত গোটেই ৱৰ্ল্ডে অংশগ্ৰহণ কৰিছিল। আৰু সেই হিষ্টৰিক অকেজনটোৰ বিষয়ে এই অটোবায়োগ্ৰাফিখনৰ এটা পাৰ্ট আমাক এই লেচনটোত দিয়া হৈছে। আৰু ইয়াত তোমালোকক সুধিব পাৰে যে এই অটোবায়োগ্ৰাফিখনৰ যিটো এই পাৰ্টটো মেইনলি কিহৰ ওপৰত দিয়া হৈছে? এইটো মেণ্ডেলাৰ এইটো যিটো ওথ টেকিং চেৰেমনি আছিল, সেই হিষ্টৰিক অকেজনটোৰ ওপৰত, ইনগৰেশ্যন চেৰেমনি বুলি কৈছে যাক, দ্য ইনগৰেশ্যন চেৰেমনি, তাৰ ওপৰত এই লেচনটো লিখা হৈছে। মানে এই লেচনটোত সেইখিনি বস্তুৱে উঠাই দিয়া হৈছে যিখন মেণ্ডেলাৰ অটোবায়োগ্ৰাফি আছিল। তো তোমালোকে এইটো নিজৰ কনফাৰ্ম কৰিবলৈ ইউটিউবত যদি তুমি BBC নিউজ মাৰি দিয়া
যিটো ব্ৰিটিছ নিউজ এজেঞ্চি হয় 10th May 1994 যদি মাৰি দিয়া এই গোটেই ইনগ্ৰেশ্যন চেৰেমনিৰ বস্তুটো ওলাই যাব BBC নিউজত এইটো সম্প্ৰচাৰিত হৈছে বহুলভাৱে মানে গোটেই দেশে চাইছিলে আৰু তাত প্ৰায় এপ্ৰক্সিমেটলি 140 কাণ্ট্ৰিজৰ পৰা লিডাৰ্ছ গৈ পেলাই নেতাবোৰ গৈ পেলাই তাত অংশগ্ৰহণ কৰিছিলে এই নেলছন মেণ্ডেলাৰ ইনগ্ৰেশ্যন চেৰেমনিখনত so we go forward. Mendela becomes South Africa's first black president. Mendela South Africa এইটো মই আগতে কৈছোৱে প্ৰথম কলা বৰণৰ মানে প্ৰেসিডেন্ট ৰাষ্ট্ৰপতি হৈছিল ইয়াৰ আগতে মানে ৰেচৰ ওপৰত ডিভাইড হৈ আছিল সাউথ আফ্ৰিকা যেহেতু কলা আৰু বগা দুটা পাৰ্টত ভাগ কৰিছিলে আৰু তাত ৰুল হৈছিলে হোৱাইট বিলাকৰ মানে বগা মানুহবিলাকে ৰুল কৰিছিলে তাত কলা মানুহবোৰৰ ওপৰত আৰু কিছুমান অমানসিক অত্যাচাৰো চলিছিলে তাৰ বিষয়ে তোমালোকে পিছত পাবা নেলছন মেণ্ডেলা has become South Africa's first black president after more than 3 centuries of white rule. So ইয়াত কি কৈছে after more than 3 centuries মানে 3 শতিকাৰো ওপৰত হোৱাইট এই বগা মানুহবিলাকে এই সাউথ আফ্ৰিকাৰ ওপৰত ৰুল কৰিছিলে Mr. Mandela's African National Congress Party owned 252 of 400 seats in the first democratic election of South Africa's history. So South Africar এই হিষ্ট্ৰীত মানে গোটেই ইতিহাস যদি আমি চাওঁ এই সাউথ আফ্ৰিকাৰ ইতিহাসত ইমান শতিকাৰ পিছত যিটো গণতান্ত্ৰিকভাৱে ইলেকশ্যন হৈছিলে তাত নেলছন মেণ্ডেলাৰ নেশ্যনেল কংগ্ৰেছ পাৰ্টিয়ে 250 সিট পাই পেলাই বিপুল ভোটত মানে জয়ী হৈছিলে আৰু সিট আছিলে টোটাল 400 সিটৰ ভিতৰত 252 সিট লৈ পেলাই নেলছন মেণ্ডেলাৰ পাৰ্টিটোৱে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ জয়ী হৈছিলে এইটো তোমালোকৰ কোৱেশ্চন আহিব পাৰে যে কিমান সিট পাইছিলে সেইবাৰ ইলেকশ্যনত নেলছন মেণ্ডেলাৰ নেশ্যনেল কংগ্ৰেছ টিমটোৱে পাৰ্টিটোৱে The inauguration ceremony took place in the Union Buildings Amphitheatre in Pretoria today, attended by politicians and dignitaries from more than 140 countries around the world. So মই তোমালোকক আগতে কৈছোৱে ইয়াৰ পৰা কোৱেশ্চনো আহিব পাৰে এইটো মানে গোটেই পৃথিৱীৰ পৰা more than 140 কাণ্ট্ৰিজৰ পৰা মানে 140তকৈ বেছি দেশৰ প্ৰতিনিধিয়ে এই যিটো ইনগ্ৰেশ্যন চেৰেমনি হৈছিলে এমপি থিয়েটাৰ বুলি বিল্ডিংটোত মানে ঘৰটোত প্ৰেটৰিয়া নামৰ ঠাইটুকুৰা যিটো এমপি থিয়েটাৰ নামৰ এইটো বিল্ডিংটো মানে যিটো বিল্ডিং আছিলে তাত এই ইনগ্ৰেশ্যন চেৰেমনি হৈছিলে যিহেতু নেলছন মেণ্ডেলাৰ এইখন অটোবায়োগ্ৰাফি গতিকে ইয়াত কোৱা হৈছে কি আজি মানে সেই দিনাখনৰ কথা কৈছে আজি এই প্ৰেটৰিয়াত এমপি থিয়েটাৰ বিল্ডিংটোত 140খন দেশতকৈও অধিক দেশৰ প্ৰতিনিধিয়ে আমাৰ এই ইনগ্ৰেশ্যন চেৰেমনিত অংশগ্ৰহণ কৰিবলৈ আহিছে So never again will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address. Never again will this beautiful land experience the oppression of one by another. So Nelson Mandela এইটো পইণ্ট পুৰা হাইলাইট কৰি দিছে তোমালোকক যিটো মানে তেখেতে এড্ৰেছ কৰি মানুহখিনিক এড্ৰেছ কৰি কৈছিলে যে এই আফ্ৰিকাৰ মানুহে কেতিয়াও কাহানিও মানে আনৰ তলত থাকিব নোৱাৰে এজন মানুহে আন এজন মানুহক তলত ৰাখিব নোৱাৰে মানে আজিৰ পৰা আৰু এইটো নেলছন মেণ্ডেলাই তেওঁৰ ভাষণত কৈছিলে এড্ৰেছিং ভাষণত স্পীচত কৈছিলে Jubilant scenes on the street of Pretoria followed the ceremony with blacks, whites and colored celebrating together. More than 1 lakh South African men, women and children of all races sang and danced with joy. So, কি কৈছে তেখেতে যে এইটো মানে কাহানিও নেদেখা এটা সিনাৰী দৃশ্য যিটো আমাৰ আফ্ৰিকাৰ গোটেই দেশখনে আমি প্ৰত্যক্ষ কৰিছোঁ যে এই চেৰেমনিত য'ত প্ৰেটৰিয়াৰ ৰাস্তাবোৰত বগা কলা বিভিন্ন ৰঙৰ মানুহ একেলগে
মানে মাৰ্চ ফৰৱাৰ্ড কৰিছে, প্ৰচেছন কৰি পেলাই আহিছে। মোৰ দেন 1 লাখ পিপল, মানে 1 লাখতকৈও অধিক চাউথ আফ্ৰিকান মেন, ওমেন এণ্ড চিলড্ৰেন, মানে মতা মানুহ, মাইকী মানুহ আৰু ল'ৰা ছোৱালী, সৰু সৰু ল'ৰা ছোৱালীকে ধৰি মোৰ দেন 1 লাখ, 1 লাখতকৈ অধিক মানুহে ৰাস্তাৰে প্ৰচেছন কৰি আহিছে এই চেৰেমনিত যোগদান কৰিবলৈ। আৰু তেওঁলোকে একেলগে গান গাইছে আৰু ফূৰ্তি কৰিছে, আনন্দত নাচিছে। গতিকে এইখিনি তোমালোকৰ ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে। মানে এইটো নেলছন মেণ্ডেলাই তেওঁৰ এড্ৰেছিং স্পীচত কোনটো লাইন কৈছিল? নেভাৰ নেভাৰ এগেইন উইল দিছ বিউটিফুল লেণ্ড এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই আনাডাৰ। চ' আমাৰ এই ধুনীয়া দেশখনে আৰু যাতে কেতিয়াও কাহানিও এই এটাৰ তলত আনটোক ৰখা এই ছিষ্টেমটোৰ ফল ভুগিব নালাগে। তোমালোকৰ আগৰ পেৰেগ্ৰাফটোত এটা ৰৈ গৈছিলে মোৰ ক'বলৈ, এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে, যিহেতু আজিকালি টেক্সটৰ পৰাই কুৱেশ্যনবিলাক দিয়ে। জুবিলিয়েণ্ট চিন বুলি কোনটো চিনক বুজোৱা হৈছে এইটো আহিব পাৰে, তোমালোকে এইটো চাই ল'বা। ইয়াৰ পিছত আছে কিছুমান এক্টিভিটি, এইটো কলম এ আৰু কলম বি বুলি দিছে। ইয়াত কিছুমান ৱৰ্ড আছে আৰু মানে গ্ৰুপ অফ ৱৰ্ডছ আছে। এ ৰেইনব' গেডাৰিং, লাইক এ ৰেইনব' গেডাৰিং অফ ডিফাৰেণ্ট কালাৰ্ছ এণ্ড নেশ্যনছ। চ' এইখিনি তোমালোকে বিৰ লগত মিলাব চেষ্টা কৰিবা, নহ'লে বহুত টাইম গুচি যাব। লেচনটো যিহেতু তোমালোকৰ দীঘল আছে, গতিকে মই লাষ্টত লাগিলে এইখিনি কৈ দিম, এতিয়া তোমালোকে নিজে চেষ্টা কৰিবা। নেক্সট, চ' we can now forward to the next paragraph. 10th May, dawn bright and clear. For the past few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respect before the inauguration. The inauguration would be the largest gathering ever of international leaders of South African soil. So কি কৈছে 10th May, সেইদিনাখন আছিলে 10th May, dawn bright and clear, সেইদিনাখন ৰাতিপুৱাটো বহুত উজ্জ্বল আৰু ক্লিয়াৰ আছিল। For the first few days, কি কৈছে কিছুদিন পিছলৈকে, I had been pleasantly besieged by the dignitaries and world leaders who were coming to pay their respect before the inauguration. So ইয়াতে besieged মানে কৈ দিছে to be surrounded closely by, মানে লাষ্ট কিছুদিন ধৰি তেওঁক বিভিন্ন দেশৰ নেতাবিলাকে তেওঁক আগুৰি ধৰি আছিল মানে এই ইনগ্ৰেশ্যন, বিফৰ দ্য ইনগ্ৰেশ্যন চেৰেমনি, আৰু তেওঁক সন্মান দিবৰ কাৰণে মানে এনেকুৱাকৈ তেওঁক আৱৰি ৰাখিছিল নেলছন মেণ্ডেলা। দ্য ইনগ্ৰেশ্যন উড বি দ্য লাৰ্জেষ্ট গেডাৰিং এভাৰ অফ দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ অন চাউথ আফ্ৰিকান চইল। চ' এই ইনগ্ৰেশ্যন চেৰেমনিটো চাউথ আফ্ৰিকাৰ মাটিত আগতে কেতিয়াও এনেকুৱা দেখিব পোৱা নাছিল। ইমানবিলাক আন্তঃৰাষ্ট্ৰীয় নেতাই একগোট হোৱা চাউথ আফ্ৰিকাৰ মাটিত আগতে কোনেও কাহানিও প্ৰত্যক্ষ কৰিব পৰা নাছিলে। The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria. For decades, this had been the seat of white supremacy, and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. So কি কৈছে নেলছন মেণ্ডেলাই? The ceremony took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria. প্ৰেটৰিয়াৰ যিটো ইউনিয়ন বিল্ডিং আছিল, তাত যিটো এম্ফিথিয়েটাৰ হল আছিল, এইটো বিৰাট ধুনীয়া আছিল, চেণ্ডষ্টোনেৰে বনোৱা আছিল, আৰু এই হলটোতে এই চেৰেমনিখন অনুষ্ঠিত কৰা হৈছিল। ফৰ ডিকেডছ, বহু বছৰলৈকে ইয়াত এই হলটো, এই এম্ফিথিয়েটাৰ যিটো হল, ইউনিয়ন বিল্ডিঙত থকা হলটোৰ নামটো আহিব পাৰে দেই, এইটো এম্ফিথিয়েটাৰ, আৰু এইটো ক'ত আছে? প্ৰেটৰিয়াত, ইউনিয়ন বিল্ডিং নামৰ বিল্ডিংটোত।
গতিকে এইটো মনত ৰাখিবা গতিকে এই হলটো বহু বছৰ বহু ডিকেড ধৰি ওৱান ডিকেড হ'লে 10 years হয় গতিকে বহু ডিকেড ধৰি এইটো হোৱাইট সুপ্ৰিমেচি আছিল মানে বগা মানুহবিলাকৰ ৰেচিঅ' যিটো বিভাজন আছিল তেওঁলোকৰ সুপ্ৰিমেচি আছিল তেওঁলোকে ৰুল কৰিছিল তেওঁলোকে শাসন কৰিছিলে আৰু এই সিটবিলাক এতিয়া বৰ্তমান প্ৰথম ডেমক্ৰেটিক প্ৰথম মানে গণতান্ত্ৰিক আৰু নন ৰেচিয়েল গভৰ্ণমেণ্টে মানে শপত গ্ৰহণ কৰিব আজিৰ এই হলটোত এম্ফি থিয়েটাৰত যিটো মানে প্ৰথম আফ্ৰিকাৰ ডেমক্ৰেটিক আৰু নন ৰেচিয়েল গভৰ্ণমেণ্ট মানে ভিনপৰ নথকা বিভাজন নথকা ৰেচৰ ভিতৰত বিভাজন নথকা গভৰ্ণমেণ্ট গঠন হ'ব On that lovely autumn day I was accompanied by my daughter Zenani তো সেইদিনাখন শৰতৰ এটা ধুনীয়া দিন আছিল আৰু সেইদিনাখন তেওঁৰ ছোৱালী নেলছন মেণ্ডেলাই কি কৈছে মই মোৰ ছোৱালী জেনানীৰ সৈতে আহিছিলোঁ On the podium Mr. de Klerk was first sworn in as second deputy president so podiumত যিটো মানে য'ত থিয় হৈ পেলাই ভাষণটো দিয়া হয় এই পডিয়ামত মিষ্টাৰ ডি ক্লাৰ্কে প্ৰথম শপত লৈছিল ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট হিচাপে এইটো আহিব পাৰে আজিলৈকে ইমানতে সামৰিছোঁ ইয়াৰ পিছৰখিনি বেলেগ এটা ভিডিঅ'ত কৈ দিম নহ'লে ভিডিঅ'বিলাক বিৰাট দীঘল হৈ যায়